সাবধান মহানগরীর অভিভাবক, গুয়াহাটীত ভয়ঙ্কর রূপত সংক্রমণ হয়েছে শিশুর হাত ভরি মুখর রোগর। জিএমসিএইচত বৃদ্ধি পাইছে এইচ এফ এম ডিত আক্রান্তর সংখ্যা। এই রোগর নাই কোনো চিকিৎসা, নাই কোনো প্রতিষেধক। হয় হ্যান্ড ফুট এন্ড মাউথ ডিজিজ, চমুকৈ এইচ এফ এম ডি নামৰ ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে গুৱাহাটী মহানগৰীত, যি ৰোগত আক্ৰান্ত হৈছে মহানগৰীৰ বহু শিশু। শিশুসকলৰ মাজত হোৱা এই ৰোগত হাত ভৰি মুখত সৃষ্টি হয় খাৰ, লগতে জ্বৰ, ডিঙিৰ বিষ, ভোক নলগা আদি বিভিন্ন ৰোগে আৱৰি ধৰে শিশুটিক। জি এম চি এইচতো বৃদ্ধি পাইছে এইচ এফ এম ডি ৰোগত আক্ৰান্ত শিশুৰ সংখ্যা। জি এম চি এইচৰ চৰ্ম আৰু যৌন ৰোগ বিভাগৰ মুৰব্বী অধ্যাপক ডাক্তৰ পংকজ অধিকাৰীয়ে ক'লে এই ৰোগবিধৰ বিষয়ে। এই হেণ্ড ফুট এণ্ড মাউথ ডিজিজ এটা বিশেষ ভাইৰাছৰ পৰা ইনফেকশ্যন হয়। প্ৰধানতঃ এই বেমাৰটো অকল শিশুসকলৰ গাত বেছি পৰিমাণে আমি দেখোঁ, আৰু শিশুসকলৰ গাত, হাতৰ তলুৱা, ভৰিৰ তলুৱা আৰু মুখত, সেইকাৰণে এই বেমাৰটোক হেণ্ড ফুট এণ্ড মাউথ ডিজিজ বুলি কোৱা হয়। কিন্তু কি ভাইৰাছৰ পৰা উৎপন্ন হয় এই ৰোগ, এই ৰোগৰ সংক্ৰমণৰ বিষয়েও জনালে ডাক্তৰ পংকজ অধিকাৰীয়ে। আচলতে এইটো এটা ভাইৰাছৰ পৰা ইনফেকশ্যন হয়, যিটো ভাইৰাছৰ নাম হৈছে ককচাকি ভাইৰাছ 19, আৰু এই ভাইৰাছটোৰ দ্বাৰা এইটো ইনফেকশ্যন হয়। এই বেমাৰটো আচলতে এটা সংক্ৰামক ৰোগ, এজন শিশুৰ পৰা আন এজন শিশুৰ গালৈকে এইটো সংক্ৰমণ হৈ যায়। এটা বা দুটা শিশুৰ যেতিয়া হ'ব, তেওঁলোকে যদি স্কুললৈ যায়, তেওঁলোকৰ গাৰ পৰা এই বেমাৰটো আন আন শিশুসকলৰ গালৈকে এই বেমাৰটো সংক্ৰামিত হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা থাকে। কিমান বছৰৰ পৰা কিমান বছৰীয়া শিশুলৈ এই ৰোগ হয় সেয়াও জনালে জি এম চি এইচৰ চৰ্ম আৰু যৌন ৰোগ বিভাগৰ মুৰব্বী অধ্যাপকগৰাকীয়ে। এইটো বেমাৰ ইউজুৱেলি 2-3 বছৰ বয়সৰ পৰা 8-9 বছৰ বয়সলৈকে পাওঁ, কেতিয়াবা আমি 12 বছৰ বয়সৰো ল'ৰা ছোৱালীক দেখিছোঁ। এই ৰোগক লৈ উদ্বিগ্ন একাংশ অভিভাৱকো। মোৰ ছোৱালীজনীও হৈছে এনেকুৱা, খজুৱাইছে, হাততো হৈছে, এইবিলাক হৈছে। ট্ৰিটমেণ্ট কৰিছিলোঁ প্ৰায় 6 মাহ হৈছে, ভাল এটা আশা লৈ আহিছোঁ, ভাল হ'ব বুলি ভাবিছোঁ। ইমান ইয়াত গোটেইখিনি ধৰি লওক ডক্টৰ প্ৰফেচাৰ আছে, গতিকে নিজৰ শিশুটিৰ ক্ষেত্ৰত সজাগ আৰু সতৰ্ক হওক প্ৰতিজন অভিভাৱক। কেমেৰা পাৰ্চন জিতু বৰুৱাৰ সৈতে বিকাশ শৰ্মা, নিউজ লাইভ, গুৱাহাটী।